Hello, Namaskar, Hokoluke Colorful Tori, Punam Channel Tier, Eti Notun Video Loi, Punor Bar, Swagotam Janais. Ajimur Gardening Video to Hoise, Areca Porot, Areca Edal, Bohu Junior Indoor Plus Outdoor Plant Hoi. প্রায় সকলোৰে ঘৰত এই এৰেকা প্লান্টডাল দেখিবলৈ পোৱা যায় ইনডোৰ ডেকোৰেশ্যনো বহুত বেছি ধুনীয়া লাগে আৰু আউটডোৰটো ধুনীয়াকৈ ৰাখিব পাৰি মই অলপ এৰেকাৰ সেপলিংছ নতুনকৈ এটা টাবত ৰিপটিং কৰি পেলাই আপোনালোকক দেখাম আৰু তাৰ মাজে মাজে কিছুমান কেয়াৰ টিপছ মই দিম আৰু এই এৰেকাৰ পুলিখিনি মাছৰ কন্টেইনাৰত আছিলে মই ভাবিলো ধুনীয়াকৈ ইয়াৰ পৰা উঘালি পেলাই এটা টাবত ৰুৱা যাওঁ আৰু বহুত বেছি হৈ গৈছিলে সেই কাৰণে এটাটাকৈ ধুনীয়াকৈ উঘালি পেলাই মই এতিয়া এটা টাবত ৰুম মই ইমানখিনি পুলি উঘালি লৈছোঁ আৰু অকণমান বেছিকৈ ল'লোঁ কাৰণ মই এটা ডাঙৰ টাবত দিম এইখিনি আৰু এই প্লান্টডাল বহুত বেছি ধুনীয়া হয় বহুত বেছি গৰ্জিয়াছ প্লান্ট হয় এডাল আৰু মই যাতে ৰুটৰ বোকাখিনি চাফা হৈ যাওক তাৰ বাবে অলপ সময় পানীত তিয়াই ৰাখিছোঁ আৰু এই ডাঙৰ টাবটোত মই ৰিপটিং কৰিম ৰুম সেপলিংছখিনি আৰু মই তিনিটা ড্ৰেইনেজ হোল কৰি লৈছোঁ যাতে পানী দিলে পানীখিনি ওলাই যাওক সৰু শিলগুটি নাপালোঁ মই বিচাৰি সেইবাবে ডাঙৰ শিলগুটিকেইটাই দিছোঁ একো নাই এনেকুৱাকৈ দিছোঁ যাতে পানীখিনি বেছিকৈ ওলাইও নাযায় আৰু অলপ ড্ৰেইনো হৈ যাওক তেনেকুৱাকৈ দিছোঁ আৰু এতিয়া মই মাটি স্প্ৰেড কৰিছোঁ আৰু মাটিখিনিত মই কেঁচুসাৰ অকণমান মিহলাই লৈছোঁ আৰু এইদৰে ছাইডৰ ফালে বেছি মাটি দি পেলাই মাজৰখিনিত অকণ কমকৈ দি পেলাই মই এতিয়া পুলিখিনি ভালকৈ অৰ্গেনাইজ কৰি লৈছোঁ এটা মুঠি কৰি পেলাই মই পুলিখিনি ৰুম আৰু ইমান ধুনীয়া বেছি শিপা ওলাইছে দেখিছেনে গোটেই ছেম্পলিংছখিনি ভালকৈ অৰ্গেনাইজ কৰি পেলাই এক মুঠি কৰি পেলাই এতিয়া মই আকৌ মাটি দিম আৰু এই প্লান্টজোপাত মাটিখিনিত সাৰ হিচাপে গোবৰ বা কেঁচুসাৰ ব্যৱহাৰ কৰিব পাৰে লগতে আমাৰ যিবোৰ পাচলিৰ বাকলি পিঁয়াজৰ বাকলি সেইবোৰ ধুনীয়াকৈ কম্প'জ কৰি পেলাই সেই পানীটো দিব পাৰে আৰু গোটেই পুলিকেইটা যাতে ভালকৈ বাঢ়িবলৈ সুবিধা পায় তাৰ বাবে মই গোটেই জোঁটবোৰ ধুনীয়াকৈ ভাঙি দিছোঁ আৰু এই প্লান্টজোপাক ব্ৰাইট ছানলাইটৰ দৰকাৰ বহুত বেছিকৈ ৰ'দৰ পোহৰৰ প্ৰয়োজন সেইবাবে যেতিয়া ভিতৰত ৰাখিব তেতিয়া বেছিকৈ ৰ'দৰ পোহৰ পৰা ঠাই এডোখৰত প্লান্টজোপাক ৰাখিলে বাঢ়িবলৈ সুবিধা পাব ভালকৈ বাঢ়িব মোৰ প্লান্টজোপা ৰুই হ'ল মাটি দিয়া হৈ গৈছে আৰু এতিয়া মই অকণমান কেঁচুসাৰ আকৌ ছটিয়াই দিছোঁ ওপৰত আৰু যিহেতু বৰষুণ হৈ আছিলে এইকেইদিন ৰাতি ৰাতি সেইবাবে মাটিখিনি ভিজি একেবাৰে ভিজি আছিলে মইষ্ট হৈ আছিলে সেইবাবে মই এতিয়া পানী নিদিওঁ কাইলৈ আবেলিহে অলপমান পানী দিম আৰু একেবাৰে সম্পূৰ্ণ ভৰ্তি কৰি পেলাই মাটি কেতিয়াও দিব নালাগে তেতিয়া প্লান্টজোপা ভালকৈ বাঢ়িবলৈ সুবিধা নাপায় কেনেকুৱা পালে আজি এই এৰেকা প্লান্টজোপাৰ প্লান্টিং লগতে কেয়াৰ টিপছবোৰ মোক কমেণ্ট কৰি প্লিজ জনাব আৰু আপোনালোকৰ যদি মোৰ ভিডিঅ'বোৰ চাই ভাল লাগিছে তেনে প্লিজ মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব লগতে কাষতে থকা বেল আইকনটো টিপি দিব যাতে মোৰ আহিবলগীয়া প্ৰতিটো ভিডিঅ' নটিফিকেশ্যন আপোনালোকে পায় তেনে আজিলৈ আহিছোঁ থেংক ইউ ধন্যবাদ